Namaskar, my dear students, friends, and my dear parents. So, I am power and exponent or as yet a problem. Lo yeh shu yek power and exponent or laws use kori. I am simplest value to ulam. Yek dia se find the simplest value of. Eitur value to ulapolage. Aro xor value dia se 0.1. So, I am yek kene ke simplest value ulam. I am power and exponent or laws yata janu. I am laws to ki janu. A to the power minus n is equal to 1 by a to the power n. এইটো এটা ফর্মুলা আমি জানো তো এই ফর্মুলাটো ইয়াত ইউজ হবো আৰু আমি জানো যে a টু দি পাৱাৰ m n পাৱাৰ অফ a টু দি পাৱাৰ m ইজ ইকুৱেল টু a টু দি পাৱাৰ m n এইটো এটা ফর্মুলা আমি জানো এই ফর্মুলা আমি ইয়াত ইউজ কৰি তো কেনে ধৰণে কৰিম প্ৰবলেমটো চাই লব তো প্ৰবলেমটো প্ৰথমতে a টু দি পাৱাৰ n দি আছে এই ভাগটো আমি প্ৰথমতে কৰি লম এটো কৰি ললো 1 বাই 1 minus x cube minus 1 second bracket minus 1 third bracket 1 by 3 so yet next ami ki korim ami ei part to korilam ei part to ki diya ase ei part to 1 minus second bracket 1 minus 1 by 1 minus x cube eto এইটো কৰি ললো a টু দি পাৱাৰ 1 মাইনাস x কিউব মাইনাস 1 দিয়া আছে গতিকে 1 বাই 1 মাইনাস x কিউব পাৱাৰ 1 আছে 1 লিখা নাই পাৱাৰ 1 টো লিখিব নালাগে আৰু 1 হলে 1 হ'ব গতিকে মই এইটো লিখা নাই এইখিনি এনেকৈ লিখিলো তো ইয়াত বাহিৰত মাইনাস 1 দিয়া আছে থাৰ্ড ব্ৰেকেট 1 বাই 3 দিয়া আছে তো 1 লিখিলো তো ইয়াত এলচিএম আহি গ'ল 1 মাইনাস x কিউব এই 1 মাইনাস x কিউবটো ইয়াত আহিব তো ইয়াত কি আহিব 1 বাই 1 মাইনাস এক্স কিউব মাইনাস ওয়ান সেকেন্ড ব্রেকেট মাইনাস 1 থাকিব 1 মাইনাস এক্স কিউব থাকিব তো এইটো থাকিলে তো ইয়াত মাইনাস 1 আৰু প্লাস 1 আছে কেনসেল যাব তো থার্ড ব্রেকেট আছে থার্ড ব্রেকেট কি দিয়া আছে 1 বাই 3 এইখিনি 1 বাই 3 দিয়া আছে আকৌ এই ফর্মটো আহিলে a টু দি পাৱাৰ মাইনাস n ফর্মত a টু দি পাৱাৰ মাইনাস n ফর্মত এইখিনি আহিলে এইখিনি যদি এ টু দি পাৱাৰ এন মাইনাস এন ফৰ্মত আহে তেতিয়াহ'লে এইখিনি এই ফৰ্মখিনি থাকি গ'ল কি থাকিলে ইয়াত মাইনাছ এক্স কিউব ডিভাইডেড বাই 1 মাইনাছ এক্স কিউব এইখিনি আহি গ'ল মাইনাছ 1 ফৰ্মত তো মাইনাছ 1 ফৰ্মত আহিলে এইটো 1 এনেকুৱা হ'ল 1 মাইনাছ এক্স কিউব বাই 1 মাইনাছ এক্স কিউব তো 1 বাই মাইনাস এক্স কিউব বাই 1 মাইনাস এক্স কিউব তো এইখিনিক আমি এনেকৈ লিখিব পাৰোঁ 1 মাইনাস এক্স কিউব বাই মাইনাস এক্স কিউব তো এনেকৈ লিখিব পাৰোঁ কাৰণ দুটা ৰাশি যেতিয়া ডিভাইড হৈ থাকে এনেকুৱা এটা ফ্ৰেকশ্যন ৰাশি তলত থাকে ডিনমিনেটৰত থাকে যেতিয়া মাল্টিপ্লিকেশ্যন দিওঁ এই ডিভাইডৰ ঠাইত মাল্টিপ্লিকেশ্যন দিলে নিউমাৰেটৰ ডিনমিনেটৰটো নিউমাৰেটৰ হ'ব নিউমাৰেটৰটো ডিনমিনেটৰ হ'ব মোৰ বেলেগ বেলেগ ভিডিঅ'ত এই কথাটো কোৱা আছে চাই ল'ব তো আমি এইখিনি লিখিব পাৰোঁ 1 মাইনাছ এক্স কিউব আমি এই ৰাশিখিনি এইখিনি ইয়ালৈকে লৈ আহিছোঁ ট্ৰেন্সফাৰ কৰি তো ইয়াত থাকি গ'ল 1 মাইনাছ এক্স কিউব মাইনাছ এক্স কিউব মাইনাছ এক্স কিউব হৈ গ'ল এই ৰাশিটো মাইনাছ এনটো আমি কৰি দিলোঁ ইয়াত থাকি গ'ল 1/3 তো এইখিনি কৰিলে মাইনাছ ইয়াৰ যিটো মাইনাছ আছে এই মাইনাছটো এই মাইনাছ ৰাশিটো এই মাইনাছ ৰাশিটো ইয়াত আহিলে প্লাছ হৈ যাব তো ইয়াত হৈ গ'ল 1 প্লাছ 1 মাইনাছ এক্স কিউব বাই এক্স কিউব আৰু 1/3 আছে তো 1 আছে তো এলচিয়াম হৈ গ'ল তলত তলত এলচিয়াম হৈ গ'ল এক্স কিউব আৰু এই এক্স কিউবটো ইয়াত আহিল এক্স কিউব প্লাছ 1 মাইনাছ এক্স কিউব নিশ্চয় বুজি পাইছে এই এক্স কিউব লখাগো যেতিয়া এলচিয়াম ল'ম এলচিয়াম ল'লে এক্স কিউব হ'ল ইয়াত কোনো নাই গতিকে ইয়াত এই এক্স কিউবটো পূৰণ হৈ ইয়াত যোগ হ'ব এক্স কিউব প্লাছ 1 মাইনাছ এক্স কিউব চিম্পল কথা এইখিনি তো ইয়াত থাকিলে 1/3 থাকিলে তো ইয়াত চাওক এইটো মাইনাছ আৰু এইটো প্লাছ কেনচেল গ'ল তো কেনচেল গ'লে কি থাকিলে 1/ এক্স কিউব পাৱাৰ থাকিল কিউব ৰুট এইটো কয় কিউব ৰুট গতিকে 1/3 থাকিলে 1/ এক্স কিউব থাৰ্ড ব্ৰেকেট 1/3 থাকিলে তো সেইখিনি এতিয়া আমি কৰিব লাগিলে এইখিনি মুচি দিছোঁ মই
तो एखिनि करि लसो ऊपरोट आहिले एखिनि 1/1 बाय x क्यूब तो 1/3 आहिले 1/3 आहिले मय एई राखिखिनि जेतु 1 আছে एते क्यूब আছে मय एई राखिखिनि केनेके लिखिबो करू 1/x क्यूब मीन्स मय एनेके लिखिबोलो 1/x होल क्यूब लिखिबो पारू कारण 1 ओर क्यूब करिले 1 ओर 4 पावर करक 5 पावर करक 6 पावर कोनो प्रॉब्लम नै 1 হব গটিকে মই এইটো 1/x হোল কিউব লিখিব পাৰো গটিকে মই এখনি লিখিলো 1/1/x হোল কিউব সেকেন্ড ব্রেকেট দিলো 1/3 থাকিলে 1/3 থাকিলে তো এইটো কি ফৰ্মট আহিলে এইটো ফৰ্মট আহিলে a টু দি পাৱার m ইনটু n a টু দি পাৱার m n এণ্ড পাৱার অফ a টু দি পাৱার m এণ্ড পাৱার অফ কিউব ৰুট অফ 1/x क्यूब एतो फॉर्मट आइले ओटिके एई दुटा मल्टीप्लाई करबो परो ओटिके मल्टीप्लाई करले 1/1/x 3 * 1/3 मल्टीप्लाई करलो तो मल्टीप्लाई करले a3 कैंसिल गोल की थकिले 1/1/x आको आहिले जे एनका तलत फ्रैक्शन राखी डिनोमिनेटर एनका फ्रैक्शन राखी थकिले এনেকুৱা ফ্ৰেকচন থাকিলে ডিনোমিনেটৰত এইটো কি কৰিব পাৰো মাল্টিপ্লিকেশ্যন যদি দিওঁ 1 ইনটু মাল্টিপ্লাই দিলে ডিনোমিনেটৰটো নিউমাৰেটৰ হ'ব নিউমাৰেটৰ ডিনোমিনেটৰ হ'ব তো মিনস এইটো কি হৈ গ'ল x তো এইটো হৈ গ'ল x তো ভ্যালু দিয়া আছে কিমান x ৰ x ইজ ইকুৱেল টু দিয়া আছে আমাক 0.1 তো সিম্পলেষ্ট ফৰ্ম অফ দিস প্ৰবলেম ইজ 0.1 तो आंसर टू होय गोल अमर इयर 0.1 तो एने धरने पावर एंड एक्सपोनेंट ऑफ जिबला लॉज আছে लॉज यूज करी आमी जे कोनो धरडर प्रॉब्लम समाधान करিব পারো तो চাই লব এইখিনি কিবা প্রবলেম আছে বুঝি পোৱা নাই যদি চাই লব যদি আপোনালোকৰ আজি এই ভিডিওটো চাই ভাল লাগিছে তেনেহলে এটা লাইক কৰিবলৈ শেয়ার কৰিবলৈ পাহৰি না যাব আৰু কমেন্ট কৰিবলৈ পাহৰি না যাব আৰু যদি এনে ধৰণৰ ভিডিও সমূহ আগলৈ পাব বিচাৰে তেনেহলে এই চেনেলটো আপোনালোকে সাবস্ক্রাইব কৰি ৰাখিব তেতিয়া আপোনালোকে আগলৈ এনে ধৰণৰ ভিডিও সমূহ পাই থাকিব থ্যাংক ইউ আজিলৈ এৰিছো বাই বাই টেক কেয়াৰ